মই কেতিয়াও গ'ল্ড মেডেল, চিলভাৰ মেডেল, ব্ৰঞ্জ মেডেলৰ পিছত কেতিয়াও নদৌৰোঁ। মই টাইমিঙৰ পিছত দৌৰোঁ। যেতিয়া টাইমিংটো ভাল হ'ব, গ'ল্ড, চিলভাৰ, হীৰা, মুকুতা চব মোৰ পিছত দৌৰি থাকিব। নমস্কাৰ। প্ৰথমে সমূহ অসমবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ, ভাৰতবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকৰ আশীৰ্বাদত আজি মই এইখিনি পাইছোঁহি। যেতিয়া মই গ'ল্ড মেডেল পাইছিলোঁ আৰু খুব আনন্দ লাভ কৰিছিলোঁ, কাৰণ ভাৰতৰ প্ৰথমগৰাকী এথলিট হিচাপে পৰিগণিত হ'লোঁ আৰু খুব আনন্দ মুহূৰ্ত আছিল সেইখিনি সময়ত। হয়তো মোতকৈ আপোনালোকে বেছি আনন্দ লাভ কৰিছে, তাৰ কাৰণে আপোনালোকক সমূহ অসমবাসী, ভাৰতবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকে এনেধৰণৰ আশীৰ্বাদ কৰি যাব যাতে মই আগন্তুক দিনত এনেধৰণৰ ডাঙৰ ডাঙৰ গেমবিলাকত ভাল প্ৰদৰ্শন কৰিব পাৰোঁ। আৰু যেতিয়া মই দৌৰি আহি পেলাই মোৰ জাতীয় পতাকাখন লৈছিলোঁ, আৰু সেইটোতকৈ সুখৰ কথা একো হ'ব নোৱাৰে। আৰু লগতে অসমৰ স্বাভিমান, অসমৰ মান, এইখন গামোচাখন যেতিয়া মোৰ ডিঙিত পৰিছিল তেতিয়া খুব মই, আৰু সেইটো মই ভাষাৰে বুজাব নোৱাৰোঁ। আপোনালোকক কি বুলি ধন্যবাদ দিম, মোৰ ক'বলৈ একো ভাষা নাই। যিহেতু মই বিভিন্ন কাৰণত দেশে বিদেশে ঘূৰিব লগা হয়, প্ৰেক্টিছেই হওক বা বিভিন্ন ডাঙৰ ডাঙৰ গেমেই হওক, মই এই স্বাভিমানখন মোৰ লগতে লৈ ফুৰোঁ বিভিন্ন ঠাইত। যেতিয়া যাওঁ ডিঙিত এখন থাকেই মোৰ, আৰু অসমৰ স্বাভিমান আমাৰ মৰমৰ গামোচাখন। আৰু যিমান ডাঙৰ গেমেই নহওক কিয়, বাহিৰত এইখন যিহেতু মোৰ লগতে থাকে, যেতিয়া ভাল পাৰফৰ্মেঞ্চ দিব পাৰোঁ যিকোনো গেমত, তেতিয়া মই মোৰ জাতীয় পতাকাখনৰ লগতে মোৰ অসমৰ স্বাভিমান মৰমৰ গামোচাখনো মই সদায় উৰাম, সদায় বিশ্ববাসীক দেখাম এইখন আমাৰ অসমৰ স্বাভিমান। আৰু ক'বলৈ মোৰ একচুৱেলি ভাষা নাই, যিহেতু ৰাতিপুৱা সময়ত মই খুব আৱেগিক হৈ গৈছিলোঁ, সুখৰ আৱেগিক অৱশ্যে। যেতিয়া মই ছ'চিয়েল মিডিয়াত অকণমান চাইছিলোঁ, অকল হিমা হিমা হিমা, আৰু সেইটো খুব ভাল লাগিছিলে। সেইটো মই কৈ আছোঁ যে বুজাব নোৱাৰোঁ, এটা ডাঙৰ কথা। ইয়াৰ কাৰণে মই মোৰ কোচ নিপন ছাৰ, নৱজিত ছাৰ, তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। মোৰ সতীৰ্থ, মোৰ বন্ধুবৰ্গক ধন্যবাদ জ্ঞাপন কৰিছোঁ, সিহঁতি মোক বহুত হেল্প কৰিছে। মোৰ মা দেউতা কথাটো মই ভাষাৰে বুজাব নোৱাৰোঁৱে। যেতিয়া মই ছেমিফাইনেল খেলি আহিছিলোঁ, মই যেতিয়া ঘৰত ফোন কৰিছিলোঁ মায়ে কি কৰি আছ, তেতিয়ালৈকে কিন্তু ঘৰৰ মানুহে ইমান ভালকৈ গম নাপায় যে হিমা কি কৰি আছে, জানে যে খেলিবলৈ গৈছে বুলি। বাট এতিয়াও কি কৰিছে মই সঠিককৈ গম পোৱা নাই, ৰাতিপুৱাৰ পৰা ফোন লগ কৰি আছোঁ পোৱা নাই। বাট একো নাই, এইটোৱে হ'ল আপোনালোকৰ যি স্বাভিমান বুলি ক'ব লাগিব, এইটোৱে মেডেল যিটো ভাৰতবৰ্ষত পোন প্ৰথমবাৰৰ বাবে ট্ৰেকত গ'ল্ড মেডেল আহিছে। ছ' আপোনালোকৰ জৰিয়তে সমূহ অসমবাসীক পুনৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। এনেধৰণে আশীৰ্বাদ কৰি থাকিব যাতে মই আৰু মোৰ কাম চলাই নিব পাৰোঁ। আপোনালোকক কি ক'ম, মই মোৰ ড্ৰিমছটো সদায় লগত লৈ ঘূৰিম। মোৰ ড্ৰিমছ এটাই, মই টাইমিংটো কেনেধৰণে বেষ্ট কৰিব লাগে। আৰু এটা কথা, মই কেতিয়াও গ'ল্ড মেডেল, চিলভাৰ মেডেল, ব্ৰঞ্জ মেডেলৰ পিছত কেতিয়াও নদৌৰোঁ। মই টাইমিঙৰ পিছত দৌৰোঁ। যেতিয়া টাইমিংটো ভাল হ'ব, গ'ল্ড, চিলভাৰ, হীৰা, মুকুতা চব মোৰ পিছত দৌৰি থাকিব, সেইটো কোনো কথা নহয় বাৰু। যি নহওক, আপোনালোকে আশীৰ্বাদ কৰি থাকিব যাতে মই এইখন গামোচাখন বিশ্ব দৰবাৰত উৰাই লৈ থাকিব পাৰোঁ। ধন্যবাদ।